বলক আজি সাসনি জুনিয়র কলেজ খন্ন কোড আছে তাকে চাও কিন্তু ভিতরবো দেখাব নোৱাৰিলো কারণ যেহেতু এতিয়া করোনার দিন চলি আছে তো কলেজ বন্ধ হয়ে আছে গতিকে আমি ভিতর সোমাব নোৱাৰিলো একো নাই আকো আহিম এতিয়া বলক কোড আছে সেটুকে চাও এই কলেজখনৰ লগত যিহেতু বহুতখিনি স্মৃতি জড়িত হৈ আছে গতিকে আজি তিনিটা বছৰৰ পাছত আহিছোঁ বহুতখিনি যথেষ্টখিনি সলনি হৈছে ভাল লাগিলে বহুত ভিতৰত সোমাব পৰা হ'লে চাগে বেছি ভাল লাগিলে হ'লে ঘৰৰ পৰা একো ভাবি অহা নাছিলোঁ যে এনেকৈ ভিডিঅ' দিম বা কিবা বুলি এফালে আহোঁতে সোমাই গ'লোঁ বেলেগ এটা কামত আহিছিলোঁ সেই সময়খিনিত আচলতে মনটো ইমানেই ভাল লাগি আছিল যে কেমেৰাত সেই সময়খিনি ধৰি নৰখাকৈ থাকিবই নোৱাৰিলোঁ গতিকে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বেলেগকৈ মই ব্লগ কৰিম বা কিবা কৰিম এনেকৈ ভবা নাছিলোঁ যিমানখিনি পাৰিছোঁ সিমানখিনি কৰিলোঁ গতিকে আপোনালোকে মোক একো ভুল নুবুজিব জীৱনত ভাল লগা সময় বুলি ক'বলৈ 2016ৰ পৰা 2018 চনলৈকে এইখন কলেজত পাৰ কৰিছোঁ আৰু এটা এটা দিন মনত থাকিবলগীয়া আচলতে এতিয়া সেইবোৰ সকলো স্মৃতি হৈ আছে সদায় মনত থাকি যাব এনেকুৱা লাগে সময়বোৰ যেন আকৌ ঘূৰি আহক কিন্তু সেইটোতো কেতিয়াও সম্ভৱ নহয় এইখনে আমাৰ চাচনি জুনিয়ৰ কলেজ আৰু সেইফালে আছে আমগুৰি গাঁও পঞ্চায়ত আৰু আৰু আনটো ছাইডে আছে এখন চুমনি এয়া হৈছে আমাৰ কলেজখন আমি থকাৰ পৰা এতিয়ালৈকে বহুতখিনি সলনি হৈছে কলেজৰ বাহিৰৰ পৰাতো দেখিলোঁ ভিতৰত কি কি সলনি হৈছে গম পোৱা নাই মন আছিল বহুত কলেজৰ ভিতৰলৈ গৈ কি কিনো হ'ল কি কি সলনি হ'ল সেয়া চাবৰ বাবে কিন্তু লকডাউনৰ কাৰণে কলেজ যিহেতু বন্ধ আছিল গতিকে আমি সোমাব নোৱাৰিলোঁ ভিতৰত আৰু খোলা থাকিলেও আমাৰো সময় নিমিলে গতিকে অহা নহয় তেনেকৈ ভিডিঅ'টো আচলতে ইমানখিনিয়ে আছিল যদি ভাল লাগিলে লাইক কৰি দিব আৰু ভিডিঅ'টো ইমান সময় চাই থকাৰ বাবে থেংক ইউ